ছাত্ৰ ছাত্ৰীসকল আজি আমি আগলি বাঁহত বগলীৰ বাঁহ পদ্ধতি স্পষ্ট আৰু শুদ্ধচৰণে পঢ়োঁ অহা আগলি বাঁহত বগলীৰ বাঁহ ল'ৰাহঁতে চোৱা বৰ হাকুটিৰে লৰাই চে আমৰ ডাল কত যে আম ক'ত যে পৰিছে কাষতেই আছে খাল আগলি বাঁহত দেখিছানে বাৰু বগা বগলীৰ বাঁহ ল'ৰাহঁতৰ এদিন পৰিল চকুত কৰোঁতেই আহ যাহ খুড়াই ক'লে নাভাঙিবা দেই নিৰিহ চৰাই বাঁহ অতি যতনেৰে বাঁহ দি সাজিছে গোটাই শুকান ঘাঁহ বৰষুণ পৰি হৈছে পিছল কাষৰ আলি বাট খুৰাৰ দেহাও থৰক বৰক বাট বিষ আছে গাত খঙেনে খুৰাৰ হাতত ধৰি কলে আগবঢ়াই দি বিষোৱা দেহাৰে হাতলৈ বাৰু নগ'লেনো হয় কি আমি এইবাৰ আগলি বাঁহত বগলীৰ বাঁহ কবিতাটো গদ্য ৰূপত কওঁ আহা চোৱা বৰ হাকুটিৰে লৰাহঁতে আমৰডাল লৰাইছে কাষতে খাল আছে কত যে আ ক'ত যে পৰিছে আগলি বাঁহত বগা বগলীৰ বাঁহ দেখিছানে ল'ৰাহঁতে আহ যাহ কৰোঁতে এদিন চকুত পৰিল কাষৰ আলি বাটবোৰ বৰষুণ পৰি পিছল হৈছে থৰক বৰক দেহা খুৰাৰ গাত বাট বিষ আছে হাতত ধৰি আগবঢ়াই দি খগেনে খুৰাক ক'লে হাতলৈ বিষোৱা দেহাৰে নগ'লেনো কি হয় তোমালোকে এই পদতি শুদ্ধ উচ্চাৰণে পঢ়িবা আৰু গদ্যৰ ওপৰত ক'বলৈ চেষ্টা কৰিবা